তিনিদিনৰ সময়সীমা বান্ধি দিয়াৰ পাছতো টংকেশ্বৰ মৰাণৰ নিৰুদ্দেশ আৰু হত্যাৰ সন্দৰ্ভত জিতেন দত্তৰ বিৰুদ্ধে উত্থাপন হোৱা অভিযোগৰ কোনো স্পষ্টীকৰণ প্ৰদান নকৰিলে জিতেন দত্তই আৰু লগে লগে বিভিন্ন প্ৰশ্ন আৰু অভিযোগেৰে পুনৰ জিতেন দত্তক থকা হৰকা কৰিছে বিপ্লৱ জ্যোতি মহানে। আলফাৰ আদৰ্শৰ সম্পৰ্কে জিতেন দত্তক জ্ঞাত নাছিল নেকি বুলিও প্ৰশ্ন উত্থাপন কৰিছে এইবাৰ বিপ্লৱ জ্যোতি মহানে। লগতে আত্মকেন্দ্ৰিক দত্তই যুৱচামক কি আদৰ্শ দিছে বুলিও প্ৰশ্ন উত্থাপন কৰিছে বিপ্লৱ জ্যোতি মহানে। কেৱল ইমানেই নহয়, এইবাৰ বিপ্লৱ জ্যোতি মহানৰ অভিযোগত সাঙুৰ খাইছে সদীয় সমষ্টিৰ বিজেপিৰ বিধায়ক বলিন চেতিয়াৰ নামো। বলিন চেতিয়াৰ সৈতে ৰামী খেলি জিতেন দত্তই কিদৰে যুৱ প্ৰজন্মৰ আদৰ্শ হ'ব বুলিও এতিয়া প্ৰশ্ন বিপ্লৱ জ্যোতি মহানৰ। উল্লেখযোগ্য যে আলফাৰ সংগ্ৰামক জিতেন দত্তই নিজৰ স্বাৰ্থসিদ্ধি আৰু ধন সংগ্ৰহৰ বাবেহে ব্যৱহাৰ কৰা বুলি অভিযোগ উত্থাপন কৰিছে এইবাৰ মহানে। আৰু টংকেশ্বৰ মৰাণৰ নিৰুদ্দেশৰ সৈতে কিদৰে জিতেন দত্ত জড়িত আছিল সেই সম্পৰ্কে বিস্তৃত তথ্য প্ৰকাশ কৰিছে বিপ্লৱ জ্যোতি মহানে। চাওঁ হওক কি লিখিছে বিপ্লৱ জ্যোতি মহানে। দত্ত ডাঙৰীয়া, মই ঠিকেই অনুমান কৰিছিলোঁ যে মোৰ প্ৰত্যাহ্বানক গ্ৰহণ কৰিব নোৱাৰে, কাৰণ এজন পলৰীয়া ভণ্ড সংগ্ৰামীৰ সেই সাহস নাই। ডাঙৰীয়া, 26 ফেব্ৰুৱাৰীৰ দিনা আপুনি পঠিয়াই দিয়া গাড়ীখনত মণিৰাজ মৰাণ ওৰফে টংকেশ্বৰ মৰাণ উঠাৰ পাছত তেখেতক ক'লৈ লৈ যোৱা হ'ল সেয়া আপুনি ৰাইজক অৱগত কৰিবলৈ সাহস নকৰিলে। এতিয়া মই কওঁ, শুনক কি হৈছিল সিদিনা। উক্ত দিনা মণিৰাজে গাড়ীত উঠি তেখেতৰ বন্ধুজনক জনাইছিল যে গাড়ীৰ সৈতে চালকৰ বাহিৰে কোনো অহা নাই, কিন্তু যেতিয়া গাড়ীখন গৈ ৰাজপথ পালেগৈ তেতিয়া দুখন সুৰক্ষা গাড়ীৰে মণিৰাজক যোৱা গাড়ীখনক সুৰক্ষা প্ৰদান কৰা হ'ল আৰু তেখেতক লৈ যোৱা হ'ল মেঘালয়লৈ, অৰ্থাৎ ৰ'ৰ কাৰ্যালয়লৈ। হয়, সিদিনা আপুনি ঠিকেই কৈছিল যে মণিৰাজ মেঘালয়ৰ ফালে থকা বুলি, আপুনি তেখেতৰ কোনোবা বন্ধু যোগে গম পোৱা বুলি। কিন্তু আচল কথা কি জানে, সিদিনা মণিৰাজৰ কোনো বন্ধুৱে আপোনাক খবৰ দিয়া নাছিল, খবৰটো দিছিল ৰ'ৰ কাৰ্যালয়ৰ পৰা। সিদিনা আপুনি আচৰিত কিয় হৈছিল জানেনে, কাৰণ আপোনাৰ অনুৰোধ মৰ্মে তেতিয়াও মণিৰাজক হত্যা কৰা হোৱা নাছিল। মণিৰাজক ৰ'ৰ কাৰ্যালয়লৈ লৈ গৈ থকা সময়ত এজন সেনা বিষয়াই কি কৈছিল জানে, ভাই আপকা ছাৰ দত্তনে হমে ভেজা হে আপকো মাৰনে কে লিয়ে, লেকিন হামাৰ চাহেবনে আপকো শ্বিলং লৈ যানে কে লিয়ে বোলা, হম ক্যা কৰে, হমটো আপনে ডিউটি কৰ ৰহে হে। মণিৰাজক শ্বিলঙত বহুত জেৰা কৰা হ'ল, বিভিন্ন সংকেত লাভ কৰিলে ৰয়। ইয়াৰ পাছত আপোনাৰ সৈতে ৰ'ৰ আলোচনা হয়, সেই আলোচনা মৰ্মে বাংলাদেশত আপোনালোকে হত্যা কৰিব ৰৈম মেছ ডাঙৰীয়াক, কাৰণ ৰৈম মেছ ডাঙৰীয়াৰ দৰে বিষয়া সংগঠনত থাকিলে অনাগত দিনত সংগঠনটো পুনৰ ঠন ধৰি উঠিব পাৰে। ৰ'ৰ কাৰ্যালয়ৰ পৰা মণিৰাজক জনোৱা হ'ল যে তেখেতৰ মৃত্যুৰ নিৰ্দেশ আছে, কিন্তু তেখেতক জীৱনদান দিব যদিহে ৰ'ৰ মতে কাম কৰে। ধন টকা সম্পত্তি আদিৰ লোভ দিয়া হ'ল মণিৰাজক, বিনিময়ত মণিৰাজে কৰিব লাগিব এই জঘন্য অপৰাধ। ডাঙৰীয়া, এতিয়া মোৰ লগতে অসমৰ ৰাইজে জানিব বিচাৰে, ৰৈম মেছ ডাঙৰীয়াৰ সৈতে আপোনাৰ এনে কি শত্ৰুতা যাৰ বাবে আপুনি তেখেতৰ প্ৰাণৰ বৈৰী হৈ পৰিল, নে ভাস্কৰ বৰা ওৰফে থাওমুঙৰ দৰে আপুনি প্ৰতিজ্ঞাবদ্ধ ৰৈম মেছ ডাঙৰীয়াক হত্যা কৰাৰ বাবে? বাংলাদেশত এই কাৰ্যত আপোনাক সহায় কৰিবলৈ তেতিয়া কোন আছিল আপুনি ৰাইজক অৱগত কৰক। এনে নহয়তো যে বৰ্তমান আপোনাৰ হুঁৱে বাৱে ঘূৰি ফুৰা এজন যিজনে তেতিয়া বাংলাদেশত বহুকেইজন নেতা বিষয়াক ৰ'ৰ হাতত ধৰাই দিছিল। ডাঙৰীয়া, আপোনালোকৰ পৰিকল্পনা মতে মণিৰাজে সকলো মানি ল'লে সেই সময়ত, তাৰ পাছত মণিৰাজক লৈ অনা হৈছিল ৰৈম মেছ ডাঙৰীয়াৰ ঘৰ দেখুৱাবলৈ। সেনা ৰ বা দত্তই ৰৈম মেছ ডাঙৰীয়াৰ ঘৰ নেদেখা নহয়, অনাগত দিনত কিবা হ'লেও যাতে মণিৰাজ দুখী হয় সেইবাবেহে মণিৰাজক অনা হৈছিল। ৰৈম মেছ ডাঙৰীয়াৰ ঘৰ পৰিচয় কৰাই দিয়াৰ পাছত মণিৰাজক বাংলাদেশলৈ পঠিওৱাৰ ব্যৱস্থাৰ যা যোগাৰ কৰা হৈছিল। ইতিমধ্যে মণিৰাজে সকলো পৰিকল্পনা গম পাইছিল, সেয়েহে শ্বিলঙৰ পৰা ঘূৰি আহি থাকোঁতে নিশা প্ৰায় 2 বজাত শৌচ লগা বুলি কয় আৰু গাড়ী ৰখা বুলি কয়। শৌচ কৰা চলেৰে তেতিয়া মণিৰাজ পলাবলৈ ধৰে আৰু পাছফালৰ পৰা তেওঁলৈ লক্ষ্য কৰি সেনাই গুলীয়াবলৈ ধৰে। সেনাৰ গুলী মণিৰাজৰ পেটত লাগিছিল, ভৰিত লাগিছিল আৰু আঙুলিত লাগি আঙুলি ছিঙি যায়। পাহাৰৰ পৰা খহি পৰি তেখেতৰ হাত ভাঙি গৈছিল। ইয়াৰ পাছত সকলো ৰহস্য হৈ থাকিল, কাৰণ যিজন সেনা বিষয়াই এই কথাখিনি মোক জনাইছিল সেইজনক ঘটনাৰ পিছদিনাই সেই গোটটোৰ পৰা অন্য ঠাইলৈ বদলি কৰা হৈছিল। ইয়াৰ পিছত সকলো ঘটনা জিতেন দত্তৰ যোগেদি জানিবৰ বাবে ৰাইজলৈ গুহাৰি জনালোঁ। দত্ত ডাঙৰীয়া, আপোনাৰ অৰ্থে শেষ হোৱা নাই, আপুনি ৰৈম মেছ ডাঙৰীয়াক কিয় হত্যা কৰিব বিচাৰিছিল সেয়া আপুনি ৰাইজক জনাবই লাগিব। লগতে এই কথাও স্পষ্ট কৰিব লাগিব যে আপুনি তেখেতক হত্যা কৰিব নোৱাৰি ভাস্কৰ বৰা ওৰফে থাওমুঙক ঠিকা দিলে নেকি, যাৰ বাবে আজিও ভাস্কৰ বৰাই কৈ থাকে যেনেকৈ হ'লেও মই তেওঁক মাৰিম বা ধৰিম। ডাঙৰীয়া, আপুনি বা ভাস্কৰ বৰাই যিমান অভিসন্ধি পৰিকল্পনা তথা চক্ৰব্যূহ ৰচনা নকৰক কিয়, তেখেতৰ সৈতে অসমৰ ৰাইজৰ শুভকামনা আছে আৰু ইয়ে তেখেতক আপোনাৰ পৰা সদায় ৰক্ষা কৰিব। আৰু এয়াই আছিল বিপ্লৱ জ্যোতি মহানৰ জিতেন দত্তৰ বিৰুদ্ধে উত্থাপন কৰা অভিযোগ।